गुड मर्निंग स्टूडेंट्स सेनल हिस्ट्री रेन्च सकुके स्वागत जानसो आज आम आलोचना करम अनुशीलनी 7.2 क्वेश्चन नम्बर 2 and 3। এতিয়া আহিছো কোয়েশ্চন নম্বর 2 লৈ। ইয়াত কোৱা হৈছে ত্রিভুজ এ বি সি এ ডি বি সি লম্ব সমদ্বিখণ্ডক, অর্থাৎ এ বি সি ত্রিভুজটো এ ডি ডাল এডাল কাৰ সমদ্বিখণ্ডক বুলি কোৱা হৈছে, এই বি সি ডালৰ লম্ব বুলি কোৱা হৈছে আৰু সমানে দুটা ভাগত ভাগ কৰিছে বুলিও কোৱা হৈছে, অর্থাৎ বি সি বাহুডালৰ এ ডি ডালক সমদ্বিখণ্ডক বুলিও কোৱা হৈছে। আমি দেখুৱাব লাগে যে এ বি সিটো সমদ্বিবাহু য'ত এ বি ইকুৱেল এ সি, অৰ্থাৎ আমি এইটো ত্ৰিভুজটোটা সমদ্বিবাহু ত্ৰিভুজ বুলি প্ৰমাণ কৰিব লাগে, য'ত এ বি বাহুডাল কাৰ সৈতে সমান, এ সিৰ সৈতে সমান বুলি আমি প্ৰমাণ কৰিব লাগে। কোৱেশ্যনটো আমি কেনেদৰে চল্ভ কৰিম তোমালোকে এবাৰ মন কৰা। ইয়াতে কোৱা হৈছে যে এ বি ডি আৰু এ সি ডিৰ পৰা আমি কি পাইছোঁ, এ বি ডি এইটো ত্ৰিভুজ আৰু এ সি ডি এই ত্ৰিভুজটোৰ পৰা আমি কি পাইছোঁ যে দুয়োটা ত্ৰিভুজতে এডাল কি হৈছে, এ ডিডাল সাধাৰণ বাহু হিচাপে আছে। গতিকে আমি লিখিছোঁ ত্ৰিভুজ এ বি ডি আৰু ত্ৰিভুজ এ সি ডিৰ পৰা এ ডি ইকুৱেল এ ডি, তাৰ কাৰণটো আমি লিখিছোঁ সাধাৰণ বাহু। তাৰপিছতে আমি আকৌ কি দেখিম যে কুৱেশ্যনটোত কোৱা হৈছে এ ডি বি চিৰ লম্ব সমদ্বিখণ্ডক, তাৰমানে লম্ব মানে কি যে এ ডি ডালে বি চিৰ ওপৰত কি কৰি আছে, 90 ডিগ্ৰী কোণ কৰি আছে। গতিকে কি পাম যে যদি এ ডি ডালে বি চিৰ ওপৰত 90 ডিগ্ৰী কোণ কৰি থাকে, এই কোণটোৰ মান যদি 90 ডিগ্ৰী হয়, এইটো কোণৰ মানো 90 ডিগ্ৰী হ'ব। গতিকে আমি ইয়াত লিখিব পাৰোঁ কোণ এ ডি বি ইকুৱেল কোণ এ ডি চি, তাৰ কাৰণটো আমি দিছোঁ 90 ডিগ্ৰী। এ ডি বি বুলি ক'লে কোণটো কোণ আহিব, এ ডি বি এইটো কোণ আৰু এ ডি চি এই কোণটো আহিছে। তাৰপাছত আমি আকৌ কি দেখিছোঁ যে লম্ব সমদ্বিখণ্ডক বুলি কৈছে যিহেতু, গতিকে সমদ্বিখণ্ডক মানে সমানে দুটা ভাগত ভাগ কৰিব, অৰ্থাৎ এ ডি ডালে বি চি ডালক সমানে দুটা ভাগত ভাগ কৰিছে। গতিকে আমি পাম যে বি ডি ইকুৱেল কি হ'ব, চি ডি হ'ব। গতিকে আমি ইয়াত লিখিছোঁ বি ডি ইকুৱেল ডি চি, তাৰ কাৰণটো আমি দিছোঁ এ ডি বি চিৰ লম্ব সমদ্বিখণ্ডক। গতিকে আমি এতিয়া কি দেখিলোঁ যে দুয়োটা ত্ৰিভুজতে এডাল বাহু সাধাৰণ বাহু হিচাপে আছে, আকৌ এডাল বাহু ইয়াৰ সৈতে সমান, আৰু সিহঁতৰ মধ্যৱৰ্তী কোণটো কি হৈছে, দুয়োটা ত্ৰিভুজতে সমান হৈছে। গতিকে আমি লিখিব পাৰোঁ যে বা কু বা বিধিমতে এ বি ডি ত্ৰিভুজটো এ ডি চি ত্ৰিভুজৰ সৈতে যিহেতু সমান, গতিকে আমি কি পাম যে আমি জানো সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবোৰ সমান, গতিকে যিহেতু ত্ৰিভুজ এটা সৰ্বসম, তাহাঁতৰ অনুৰূপ বাহু এডাল বাহু আৰু এডাল বাহু সমান হ'ব। গতিকে আমি ইয়াত লিখিছোঁ যে এ বি ইকুৱেল এ চি, অৰ্থাৎ দুডাল বাহু সমান হৈছে মানে কি ত্ৰিভুজটো কি ত্ৰিভুজ হ'ব, এটা সমদ্বিবাহু ত্ৰিভুজ হ'ব। কুৱেশ্যন নম্বৰ 3 কি দিয়া হৈছে যে আমাক এটা এ বি চি ত্ৰিভুজ দিয়া হৈছে আৰু এ বি চি ত্ৰিভুজটো সমদ্বিবাহু ত্ৰিভুজ বুলি কোৱা হৈছে, ইয়াৰ সমান বাহু দুটা হৈছে এ চি আৰু এ বি। এতিয়া কোৱা হৈছে যে এ চি আৰু এ বিলৈ ক্ৰমে বি ই আৰু চি এফ উন্নতি অঁকা হৈছে, অৰ্থাৎ আমি এডাল বাহু আঁকিব লাগে যিডাল বাহু এ চিৰ ওপৰত 90 ডিগ্ৰী কোণ গঠন কৰে, সেইডালকে কি বুলি কোৱা হয়, উন্নতি বুলি কোৱা হয়। গতিকে আমি কি আঁকিছোঁ, বি ইডাল কাৰ ওপৰত উন্নতি আঁকিছোঁ, এ চিৰ ওপৰত উন্নতি আঁকিছোঁ, অৰ্থাৎ বি ই বাহুডালে এ চিৰ ওপৰত কি গঠন কৰিছে, 90 ডিগ্ৰী কোণ গঠন কৰিছে। আকৌ তেনেদৰে চি এফ বাহুডালে এ বিৰ ওপৰত 90 ডিগ্ৰী কোণ গঠন কৰিছে। আমি দেখুৱাব লাগে যে এই উন্নতি দুডাল পৰস্পৰ সমান, অৰ্থাৎ আমি প্ৰমাণ কৰিব লাগে যে বি ই ইকুৱেল চি এফ। প্ৰমাণটো আমি কেনেদৰে কৰিম তোমালোকে মন কৰা। আমি কি কৈছোঁ, এইটো ত্ৰিভুজ এ বি ই ত্ৰিভুজ আৰু এ চি এফ দুয়োটা ত্ৰিভুজ আমি লৈছোঁ, আৰু দুয়োটা ত্ৰিভুজতে আমি কি দেখিছোঁ যে এ কোণটো কি হৈ আছে, দুয়োটা ত্ৰিভুজৰ কাৰণে সাধাৰণ কোণ হৈ আছে। আকৌ আমি কি পাইছোঁ যে যিহেতু আমাৰ এ বি চি এটা সমদ্বিবাহু ত্ৰিভুজ বুলি কোৱা হৈছে, গতিকে আমি কি পাইছোঁ যে এ বিডাল কাৰ সৈতে সমান, এ চিৰ সৈতে সমান। গতিকে আমি ইয়াত লিখিছোঁ এ বি ইকুৱেল এ চি, ৰিজনটো আমি দিছোঁ সমদ্বিবাহু ত্ৰিভুজ দিয়া আছে। তাৰপাছত আমাক কোৱা হৈছিলে যে বি ই এ চিৰ ওপৰত উন্নতি বুলি কোৱা হৈছিলে, অৰ্থাৎ বি ই এ এ চিৰ ওপৰত 90 ডিগ্ৰী কোণ কৰিছে, আৰু তেনেদৰে চি এফ এ বিৰ ওপৰত উন্নতি, অৰ্থাৎ চি এফ এ এ বিৰ ওপৰত 90 ডিগ্ৰী কোণ গঠন কৰিছে। গতিকে আমি এই দুয়োটা ত্ৰিভুজৰ পৰা এতিয়া কি পাইছোঁ যে এ ই বি অৰ্থাৎ এ কোণটো কাৰ সৈতে সমান পাইছোঁ, এ এফ চি অৰ্থাৎ এইটো কোণৰ সৈতে আমি সমান বুলি পাইছোঁ। গতিকে আমি ইয়াত লিখিছোঁ কোণ এ ই বি ইকুৱেল কোণ এ এফ চি, তাৰ ৰিজনটো আমি দিছোঁ 90 ডিগ্ৰী অৰ্থাৎ উন্নতি। এতিয়া আমি ইয়াত কি দেখিছোঁ চোৱা, দুয়োটা ত্ৰিভুজতে আমি কি পাইছোঁ যে এইটোৱে আমি কি পাইছোঁ, সমান পাইছোঁ, কোণটো সমান পাইছোঁ, আকৌ তেনেদৰে এইটো দুটা কোণ সমান পাইছোঁ,
আকো আৰু আমি ইয়াত কি পাইছো যে এডাল বাহু আৰু এডাল বাহু আমি সমান পাইছো গতিকে আমি এটা কি দেখিছো যে দুটা ত্রিভুজ আমি সর্বসম বুলি কব পাৰো আৰু তাৰ রিজনটো আমি দিছো কু বা ফু বিধিমতে গতিকে আমি কি পালো যে দুটা ত্রিভুজ আমি সর্বসম পালো আৰু আমি জানো যে সর্বসম ত্রিভুজৰ অনুৰূপ অংশবোৰ সমান গতিকে আমি ইয়াৰ পৰা কি পাম যে বিই বাহুডাল কাৰ হৈতে সমান বুলি পাম সিএফ বাহুৰ হৈতে আমি সমান বুলি পাম গতিকে আমি ইয়াত লিখিছো বিই ইকুৱেল সিএফ ব্ৰেকেটত লিখিছো সিপি সিটি অৰ্থাৎ সর্বসম ত্রিভুজৰ অনুৰূপ অংশবোৰ সমান করেসপন্ডিং পার্টস অফ কংগ্রুয়েন্ট ট্রায়াঙ্গল।